আজি এটা অসমীয়া থলুৱা জুতি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। তেতিয়াহ'লে আহকচোন, বেছি দেৰি নকৰি সোনকালে ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰথমতে এটা কলডিল ভালদৰে কাটি লৈ পানীত অলপ সময় এনেদৰে তিয়াই থৈছোঁ। কালি অফিচৰ পৰা আহোঁতে এওঁ মাংস অলপ লৈ আহিছিলে। তাৰে হাড়, ছাল, পাখি আৰু এনেকুৱা ধৰণৰ মাংসখিনি ছাইড কৰি বেলেগকৈ থৈ দিছিলোঁ আৰু সেইখিনি উলিয়াই লৈ আজি অলপমান বেলেগ ধৰণে বনাওঁ বুলি ভাবিলোঁ। কালি ধুই থৈছিলোঁ যদিও ফ্ৰিজত থোৱাৰ বাবে পুনৰ এবাৰ ধুই ল'লোঁ। ৰঙালাও, জিকা, আলু, কলডিল, পিঁয়াজ, আদা, নহৰু এই সকলোবোৰ জোকাৰ গেছৰ ওচৰত ধুনীয়াকৈ হৈ আছে। এতিয়া কেৱল অপেক্ষা মাথো বনোৱাৰ। খুন্দনাটোত প্ৰথমতে আদা, নহৰু আৰু পিঁয়াজ এটা কাটি লৈ ভালদৰে খুন্দি লৈছোঁ। মিক্সিত দিয়াতকৈ মই খুন্দনাত খুন্দি ল'লে বেছি ভাল পাওঁ, তেতিয়া খাবলৈ বেছি সোৱাদ লগা হয়। কেৰাহীটো গৰম হৈ অহাত তেলখিনি দি দিলোঁ আৰু তাৰ পাছত তেলখিনি গৰম হৈ অহাত এটা তেজপাত, এটা শুকান জলকীয়া আৰু খুন্দি থোৱা মছলাখিনি ইয়াতে দি দিছোঁ। অলপ সময় ভজাৰ পাছত পিঁয়াজ, আদা, নহৰুৰ পৰা এটা খুব ধুনীয়া গোন্ধ অহাত ধুই থোৱা মাংসখিনি ইয়াতে দি হেতাখনেৰে লৰাই দিছোঁ। এতিয়া জোখমতে নিমখ আৰু হালধি দি পুনৰ এনেদৰে লৰাই ঢাকোনখন লগাই থৈছোঁ। মাজে মাজে লৰাই আছোঁ। ঢাকোনখন গুচাই দেখিলোঁ তেলখিনি খুব ধুনীয়াকৈ বিৰিঙি আহিছে। এতিয়া কাটি থোৱা ৰঙালাও, জিকা, আলু আৰু কলডিলখিনি ইয়াত দি দিছোঁ। আলু আৰু ৰঙালাওখিনি সিজি যোৱাত ইয়াত অকণমান জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি, গৰম মছলা আৰু লগতে অকণমান চিকেন মছলা দিছোঁ। পানী পিছে মই অকণমানো ব্যৱহাৰ কৰা নাই। জিকা আৰু কলডিলৰ পৰা যিখিনি পানী ওলাইছে তাতেই গোটেই মছলাখিনি আৰু মাংসখিনি সিজি গৈছে। আনফালে আকৌ খুন্দনাটোত কেইটামান জালুক ভালদৰে খুন্দি লৈ ইয়াৰ ওপৰত ছটিয়াই দিছোঁ। তাৰপাছত হেতাখনেৰে আকৌ এবাৰ মিলাই লৈ গেছটো বন্ধ কৰি দিছোঁ। দেখিছাগৈ আপোনালোকৰো খাওঁ খাওঁ লাগিছে, আৰু এনেকৈ কোনে কোনে আগতে বনাই খাইছে, যিসকলে বনাই খোৱা নাই এবাৰ এনেকৈ বনাই খাবচোন। আৰু এইফালে মোৰ কলডিল দি বনোৱা শুকান মাংসৰ ভাজিখন ৰেডি হৈ গ'ল। তেতিয়াহ'লে আজিলৈ বাই।